কংগ্রেস কার্যসূচি আজ সম্পন্ন হলো লক্ষীপুরে ভারতীয় জাতীয় কংগ্রেস দলের এই কর্মসূচিতে আজ লক্ষীপুরের অংশ গ্রহণ করেন প্রদেশ কংগ্রেস সভাপতি ভূপেন বড়া লক্ষীপুর বিধানসভা এলাকার শিবপুর প্রথম খন্ডে ভারতীয় জাতীয় কংগ্রেসের কাছাল জেলা সম্পাদক জয়সিংহের উদ্যোগে আজকের এই অনুষ্ঠানের আয়োজন করে লক্ষীপুর ব্লক কংগ্রেস কমিটির কর্মকর্তারা কার্যসূচিতে প্রায় 2 শতাধিক দলীয় কার্যকর্তা সহ জনসাধারণে উপস্থিত ছিলেন

ভারতীয় জাতীয় কংগ্রেসের প্রাঙ্গনে প্রাঙ্গনে কংগ্রেস কর্মসূচি শেষে সাংবাদিকদের প্রশ্নের উত্তরে আসাম প্রদেশ কংগ্রেস সভাপতি ভূপেন কুমার বরা বলেন হুজাইয়ের সাংসদ রকিবুল হোসেনের উপর যে আক্রমণ করা হয়েছে এবং ওনার পিএসও সঙ্গে যে মারপিটের ঘটনা সংঘটিত হয়েছে তা অতি নিন্দনীয় এবং আসাম পুলিশের যে জোয়ানকে নিগ্রহ করা হয়েছে সেটা একজন জোয়ানকে নয় আসামের ডিজিপি নিগ্রহ করার সমান বলে কটাক্ষ করে এই ঘটনার সঙ্গে জড়িত ব্যক্তিদেরকে শীঘ্রই করায়ত্ত করে আইনের আওতায় এনে প্রদান করতে হবে অথবা রাজ্য জুড়ে ভারতীয় জাতীয় কংগ্রেস তীব্র আন্দোলন গড়ে তুলবে বলে এক প্রকার হুঙ্কার প্রদান করেন এদিন উপস্থিত ছিলেন জেলা সভাপতি অভিজিৎ পাল জেলা কংগ্রেস সম্পাদক শান্তি কুমার সিংহ এবং জেলা কংগ্রেসের সম্পাদক তথা সোনাইয়ের ইনচার্জ হানিফ আলম মজুমদার জেলা কংগ্রেসের সাধারণ সম্পাদক সুবীর সরকার লক্ষ্মীপুর ব্লক কংগ্রেসের সভাপতি মহিবুর রহমান খান বাসকান্দি ব্লক কংগ্রেসের সভাপতি হোসেনুল হক লস্কর বিনাকান্দি ব্লক কংগ্রেসের সভাপতি প্রকাশ ত্রিবেদী সহ অন্যান্যরা রকিবুল হোসেনের উপর যে প্রাণ আক্রমণ কালি দিন দুপৰত হৈছে প্ৰথম কথাটো এইটো অসম পুলিচৰ সামগ্ৰিক ব্যৰ্থতা পুলিচে এগৰাকী জনপ্ৰতিনিধিক সুৰক্ষা দিয়াত যে ব্যৰ্থ হৈছে আৰু চবতছে ডাঙৰ কথা যে তেখেতৰ নিৰাপত্তাৰ দায়িত্বত থকা নিৰাপত্তাৰক্ষীকো সেই গুণ্ডাবিলাকে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে ৰকিবলোচনৰ চিকিউৰিটি খাকী পোছাক পিন্ধি আছে থাকি পোছাকত যদি কোনোবাই গুণ্ডাই হাত দিছে এইটো মই ক'ম যে ৰকী ভলচনৰ চিকিউৰিটি গাত হাত দিয়া নাই প্ৰত্যেকজন অসম পুলিচৰ ডাঙৰ ডাঙৰ বিষয়াৰ গাত হাত দিছে থাকি পুলিচত অশোক স্তম্ভ লোকে থাকে থাকি পুলিচ পিন্ধি থকা পুলিচৰ গাত হাত দিয়া অৰ্থ হৈছে আমাৰ দেশৰ গণতন্ত্ৰৰ প্ৰতি ভাবুকি আহিছে দেশৰ সংবিধানৰ প্ৰতি ভাবুকি আহিছে অশোক স্তম্ভ ডি জি পিৰ গাত থাকে পুলিচে খাকী পোচাক অকল কনিষ্টবলে নিপিন্ধে সকলো আই পি এছ অফিচাৰে পিন্ধে এ পি এছ অফিচাৰে পিন্ধে গতিকে খাকী পোছাকত যেতিয়া গুণ্ডাৰ মাৰ পৰিছে সেই মাৰ অসম পুলিচৰ পিঠিত পৰিছে আৰু অসম পুলিচে গুণ্ডাৰ মাৰত সেৱ মানিব নে গুণ্ডাক ঠাণ্ডা কৰিব এইটো অসম পুলিচে অসমৰ ৰাইজক দেখাব লাগিব নহ'লে অসমৰ ৰাইজে আৰু কংগ্ৰেছ দলে নিজৰ নিৰাপত্তা নিজে সুনিশ্চিত কৰিবৰ কাৰণে আমি সিদ্ধান্ত ল'বলৈ বাদ অকল ধৰিলেই নহ'ব ৰাতিপুৱা ধৰি আবেলি জামিন দিলে নহ'ব এইটো সৰু কথা নহয় দিনৰ পোহৰত খাকী পোছাক পিন্ধি থকা বন্দুক লৈ থকা চিকিউৰিটিক মাৰ ধৰ কৰিব পৰা গুণ্ডা বিজেপিৰ শাসনকালত অসমৰ মানুহে দেখিছে যদি কাৰ্বান লৈ থকা পুলিচক যদি গুণ্ডাই আক্ৰমণ কৰে সৰ্বসাধাৰণ নিৰীহ মানুহৰ জীৱনৰ ভৱিষ্যত ভৱিষ্যত কি হ'ব মানুহক ভয় খুৱাব বিচাৰিছে নেকি বিজেপিয়ে পুলিচে গুণ্ডাৰ হাতত আত্মসমৰ্পণ কৰিছে নেকি গুণ্ডাৰ নিয়ন্ত্ৰণত অসম দিব বিচাৰিছে নেকি অসমত জংঘল ডাচ চলাব বিচাৰিছে নেকি ইয়াৰ বিচাৰ আৰু ইয়াৰ প্ৰত্যুত্তৰ অসম পুলিচে অসমৰ মানুহক দিব লাগিব যেতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বিৰুদ্ধে এটা শব্দ ক'লে তেতিয়া গুজৰাটৰ পৰা অসম পুলিচে জিগনেশ মেকানিক ধৰি আনিছিলে আমাৰ এ আই চি চি এজন মুখপাত্ৰই কিবা এটা শব্দ বেয়াকৈ কোৱাৰ কাৰণে এৰোপ্লেনত গৈ পেলাই অসম পুলিচে এৰেষ্ট কৰিছিলে আজি অসম পুলিচৰ পিঠিত মাধ মাৰ পৰিছে থাকি পোছাক পিন্ধি থকাই এ পি বুলি লিখা থকা পুলিচক গুণ্ডাৰ পিন্ধিছে পুলিচ ক'ত শুই আছে পুলিচক মানুহে কিয় ভয় নকৰা হৈছে পুলিচক মাৰিবলৈ গুণ্ডাৰ ইমান সাহস কেনেকৈ পাইছে পুলিচে লাজ পোৱা নাই আমি লাজ পাইছোঁ অসম পুলিচৰ পিঠিত গুণ্ডাৰ মাৰ পৰাৰ পিছত প্ৰত্যেকগৰাকী অসমীয়াই লাজ পাইছে অসম পুলিচৰ স্বাভিমান আত্মসন্মান কালি গুণ্ডাই লাঠি লৈ পেলাই উৰাই দিছে আৰু এই গুণ্ডাক যদি অসম পুলিচে ধৰিব নোৱাৰে শাস্তি দিব নোৱাৰে অসম পুলিচৰ ওপৰত মানুহক কিন্তু ভৰসাই হেৰাব কিন্তু ভৰসাই হেৰাও ভূমিকম্পটো আহিব মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক জীৱনলৈ আপোনাক মই কৈ দিছোঁ ভূমিকম্প ৰাজনৈতিকভাৱে সঁচাকৈ আহিব আৰু সেই ভূমিকম্পই বাজপেয়ী ভৱনত হ'ব তিনিজন চি এম ওলাই আছে তেওঁলোকৰ এতিয়া বিজেপিত চি এম তিনিজন সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া চি এম হ'বলৈ বিচাৰি আছে দিলীপ শইকীয়া ডাঙৰীয়াই চি এম হ'বলৈ বিচাৰি আছে গতিকে এতিয়া হিমন্ত বিশ্ব শৰ্মাক দুইখন হাতত ধৰি দুজন চি এম এ টানি আছে চকীৰ পৰা উঠাবৰ কাৰণে আৰু এইবিলাক চব লাহে লাহে চাই থাকক যিটো ভূমিকম্পৰ কথা মুখ্যমন্ত্ৰীয়ে কৈছে সেইটো ভূমিকম্প লাহে লাহে আপুনি গম পাব বাজপেয়ী ভৱনত হ'ব আৰু বাজপেয়ী ভৱনত তিনিফাল হ'ব বিয়া এতিয়া শুনক বিয়াত কোনে কি গিফ্ট দিয়ে আপোনাৰ বিয়াততো মই গিফ্ট দিছোঁ কি আপুনি চাইছিলেনি খুলি পেলাই এতিয়া নেক্সট টাইমৰ পৰা যদি কংগ্ৰেছী মানুহে বিয়া পাতে মই মুখ্যমন্ত্ৰীক ক'ম যে আমাৰ বিয়াবিলাকত এটা স্কেনিং মেচিন লগাই দিব হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই ক'ম আমাৰ কংগ্ৰেছী লিডাৰৰ ঘৰত যেতিয়া বিয়া হ'ব তেতিয়া মই মুখ্যমন্ত্ৰীক চিঠি লিখিম যে এটা স্কেনিং মেচিন গেটত লগাই দিব কোনে কি গিফ্ট আনিছে চেক কৰিব তাৰপিছত দৰা কইনাক ৰিপৰ্ট কৰিব যে ৰামান বৰুৱাই এইটো আনিছে সেইটো পাছত ল'ব নে নলয় বিয়াত কোনে কি গিফ্ট আনে পেকেজিং কৰিবলৈ আনে পেকেজিং গিফ্ট পেক কোনে চায় যোনে বিয়া পতা নাই মই নাম নকওঁ যোনে বিয়া পতা নাই যোনে গিফ্ট পোৱা নাই এতিয়া কেনেকৈ জানিমেণ্ট মই এ পি চি চি প্ৰেছিডেণ্ট মই ক'লে কংগ্ৰেছৰ চবেই কোৱা হয় মই নক'লে আপুনি ক'ব পাৰে যে আমাৰ প্ৰতিক্ৰিয়া কি যে প্ৰদেশ কংগ্ৰেছৰ সভাপতি হিচাপে মই এটা বক্তব্য দিওঁ সেটু কংগ্রেসের প্রতিগ নেতা কর্মীর বক্তব্য সংবাদ পর্যন্তই ফিরছি পরবর্তী অন্যান্য আপডেট নিয়ে ধন্যবাদ